নমস্কাৰ ঈশান নিউজৰ দৰ্শকসকলক মই সৰুবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। কাজিৰঙাৰ মহপাৰাত জঘন্য ঘটনা সংঘটিত হৈছে। বিশেষভাৱে সক্ষম কিশোৰীক যৌন নিৰ্যাতন চলাইছে গাঁৱৰ যুৱকে। একেখন গাঁৱৰে যুৱক এজনে সেই বিশেষভাৱে সক্ষম যুৱতীগৰাকীক যৌন নিৰ্যাতন চলাইছিল আৰু বৰ্তমানে গাঁৱৰ সেই যুৱকজন পলাতক অৱস্থাত আছে। কাজিৰঙাৰ মহপাৰাত সংঘটিত হৈছে এই ঘটনা। বিশেষভাৱে সক্ষম কিশোৰীক যৌন নিৰ্যাতন চলাইছিল একেখন গাঁৱৰেই এজন যুৱকে। সন্ধিয়াৰ সময়ত ঘৰৰ পাছফালে হাত ভৰি ধুই থকা অৱস্থাতেই ৰমেশ ৰাজপুত নামৰ এজন যুৱকে পথাৰলৈ নি যৌন নিৰ্যাতন চলাইছিল কিশোৰীগৰাকীক। আমি পুনৰবাৰ কৈছোঁ, কাজিৰঙাৰ মহপাৰা অঞ্চলত সংঘটিত হৈছে এই ঘটনা। 14 বছৰীয়া এগৰাকী শাৰীৰিকভাৱে বাধাগ্ৰস্ত কিশোৰীক মুখত সোপা দি গাঁৱৰে এজন যুৱকে চলাইছে এই যৌন নিৰ্যাতন। আৰু আজি সন্ধিয়া প্ৰায় পাঁচ বজাত ঘৰৰ পাছফালে হাত ভৰি ধুই থকা অৱস্থাত ৰমেশ ৰাজপুত নামৰ এজন যুৱকে পথাৰলৈ নি যৌন নিৰ্যাতন কৰে কিশোৰীগৰাকীক। এই মুহূৰ্তত আমাৰ হাতত সেই মন্তব্য আহি পৰিছে। কিশোৰীগৰাকীৰ মাতৃৰ সেই মন্তব্য আমি শুনাই ল'ব বিচাৰিছোঁ। মই বৌ বানী আছিলোঁ। তাৰপৰা ছোৱালীজনী টিবলৰ পৰা জপনাখন পেলাই টিবল পেলাই ভাঙি মুখৰ তালৈ গৈ ৰখি মানে। তাৰপৰা মই ছোৱালী বিচাৰিছোঁ, গধূলি মানে নায়েই ছোৱালী। ভূঞমাকে শুই আছিলোঁ, জ্বৰ হৈছিলোঁ। ছোৱালীজনীৰ বয়স এতিয়া 15 বছৰমান হৈছে নেকি? 16 বছৰ হৈছে। তাৰপৰা এতিয়া মানে মই ভূমিকা বিচনাত শুই আছে, মই গৌ বানি আছোঁ, মই নাহিছোঁ। তাইক তাইক ছোৱালীজনীক বিচাৰ লগা আছে, গধূলি জপনা টিবল পৰি আছে, দেখোন চেণ্ডেল টেণ্ডেল পৰি আছে। তাৰপৰা পেণ্ট চেণ্ট চোলা তোলা নাই একোৱে, এটা বিচাৰ লগা আছে গধূলি মানে কেতিয়া নাই হ'লেও লগাই দিলোঁ। 6টা বাজিছে। তাৰপৰা সেই মই তেহেঁতক কৈছোগৈ, মই কি কওঁ কমল, মোৰ ছোৱালী নাই বোলো, আজি ক'লৈ গ'ল, মই নম বোলো। এনেকৈ কপনি উঠিছে, ভূঞমাককো মাতিছোঁ। ভূঞমাকে কৈছে, মই তই ছোৱালী খালি তেতিয়া কোনোবাই নিলে এনে কিয়ে কৰিলে এনেকৈ। খুৰীয়াকৰ ঘৰলৈ গৈছে, খুৰীয়াকৰ ঘৰলৈও নাই পোৱাগৈ। ছোৱালীজনী টিবলৰ পৰা মানে সন্ধিয়া পথ বোলে ভৰি ধুবলৈ গৈছিলে। হয়, ভৰি ধুবলৈ যাওঁতে মানে কি হ'ল, আমাৰ নবৌ গৰু আগফালে গৰু বান্ধিবলৈ গৈছিলে। মা আপোনাৰ বেমাৰ বিচনা কৰি আছিলে, আমিও নাথাকোঁ, চাকৰি নিজৰ কৰ্তব্যত ব্যস্ত হৈ থাকোঁ। ছোৱালীজনী শাৰীৰিকভাৱে অক্ষম নেকি? হয়, ছোৱালীজনী মানে মানে বিকলাংগ ছোৱালী হয়। আচ্ছা, কথা ক'ব নাজানে ভালকৈ। সেই ছোৱালীজনী ভৰি ধুবলৈ যাওঁতে সন্ধিয়া পথ সি মানে মুক্তি পাতি পেলাই এই ধৰণী পথাৰলৈ যায়। আচ্ছা, তাৰপিছত গোটেইখন বিচৰা বিচি লাগে, তাৰপিছত মানে বিচাৰ বিচাৰ পিছত পাইগৈ। তাই মানে কাপোৰ কোনো মানে কাপোৰ কানি নাই, গাত অসংযত অৱস্থাত আপোনালোকে উদ্ধাৰ কৰিছে। হয় হয়, তেনে তাকে এতিয়া থানাত এজাহাৰ দিব আহিছোঁ। কোন থানাত এজাহাৰ দিবলৈ আহিছে? কহাৰ থানাত, যাতে মানে এইটো ভালকৈ মানে উচিত ব্যৱস্থা লয় ল'ৰাটোৰ কাৰণে। কাৰণ এইটো আজি প্ৰথম ল'ৰাজনক বিচাৰি পালে নেকি? প্ৰথমলৈকে পোৱা নাই। পলাতক অৱস্থাত আছে? পলাতক অৱস্থাত আছে। কি নাম ল'ৰাজনৰ? সুৰেশ ৰাজপুত। ক'ৰ ল'ৰা? মোৰ পৰা দগাঁও। গতিকে উচিত ব্যৱস্থা ল'ব লাগে, সেইকাৰণে মানে আইনৰ ব্যৱস্থা ল'ব লাগিছোঁ আমি। একেখন গাঁৱৰে সেই যুৱকজনে যৌন নিৰ্যাতন চলোৱাৰ কথা কৈছে মাতৃ আৰু একে গাঁৱৰ ভাতৃয়ে। আমি অধিক তথ্যৰ বাবে কাজিৰঙাৰ সাংবাদিক হোমেন গগৈৰ সৈতে সংযুক্ত হ'ব বিচাৰিছোঁ। হোমেন গগৈ, হয় হোমেন গগৈ, আপুনি কওক সবিশেষ ঘটনাটো। হয়, আচলতে কাজিৰঙাৰ মৌপাৰা অঞ্চলত আজি সন্ধিয়া 6মান বজাত এক জঘন্য কাণ্ড আচলতে সংঘটিত হয়। 16 বছৰীয়া শাৰীৰিক বাধাগ্ৰস্ত এগৰাকী কিশোৰীক হাত ভৰি ধুই থকা অৱস্থাত আচলতে সন্ধিয়া গাঁৱৰে এজন 28 বছৰীয়া আচলতে বিবাহিত যুৱ পুৰুষে মুখত সোপা দি আচলতে পথাৰলৈ লৈ যায়। আৰু পেচাত যুৱকজন ইতিমধ্যে পকা মিস্ত্ৰী বুলি জানিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে পৰিয়ালবৰ্গই আচলতে কহৰা থানাত আচলতে এখন এজাহাৰ দিছে আৰু ইতিমধ্যে সেই যুৱকজন পলাতক অৱস্থাত আছে। যুৱকজনৰ নাম কি? যুৱকজনৰ নাম ইতিমধ্যে ৰমেশ ৰাজপুত বুলি জানিবলৈ পোৱা গৈছে। হয়, ইতিমধ্যে হোমেন গগৈ এটা কথা জানিব পাৰিছোঁ যে কিশোৰীগৰাকী শাৰীৰিকভাৱে অক্ষম বুলি কোৱা হৈছে। হয়, এই ক্ষেত্ৰত কি ক'ব? হয়, বিশেষকৈ মন কৰিবলৈ এইটো কথা যে যুৱতীগৰাকী আচলতে শাৰীৰিকভাৱে অক্ষম আচলতে, আৰু পৰিয়ালৰ আচলতে দেউতাকো আচলতে শাৰীৰিক অক্ষম আৰু মাতৃও আচলতে শাৰীৰিক অক্ষম। আৰু তেনেকুৱা এটা কৰুণ ঘটনা আচলতে সংঘটিত হ'বলৈ পাইছে, এক জঘন্য ঘটনা আচলতে সংঘটিত হ'বলৈ পাইছে কাজিৰঙা মৌপাৰা অঞ্চলত। আৰু সন্ধিয়া আচলতে 6মান বজাত যুৱতীগৰাকী আচলতে হাত ভৰি ধুই থকা অৱস্থাত আচলতে মুখত সোপা দি আচলতে সেই পুৰুষজনে আচলতে পথাৰলৈ আচলতে লৈ যায়। আৰু কিছু সময় পিছত আচলতে যেতিয়া আচলতে ঘৰত আচলতে যুৱতীগৰাকী কিশোৰগৰাকী নাছিলে, তেতিয়া ঘৰৰ মানুহে বিচাৰ কোচাৰ কৰাতহে পথাৰত আচলতে উদ্ধাৰ হৈছে সেই কিশোৰীগৰাকীৰ।
এক জঘন্য কাণ্ড বুলি ক'ব পাৰে আচলতে। হয়, ধন্যবাদ জনাইছো আমি হোমেন গগৈক। আমি পুনৰবাৰ জনাইছো কাজিৰঙাৰ মহপৰাত এই সংঘটিত হৈছে এই জঘন্য ঘটনা। 14 বছৰীয়া এগৰাকী শাৰীৰিকভাৱে বাধাগ্ৰস্ত কিশোৰীক মুখত সোপা দি গাঁৱৰে এজন যুৱকে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ তুলিছে। আৰু আজি সন্ধিয়া প্ৰায় 5 বজাত ঘৰৰ পাছফালে হাত ভৰি ধুই থকা অৱস্থাতে ৰমেশ ৰাজপুত নামৰ এজন যুৱকে পথাৰলৈ নি শাৰীৰিকভাৱে যৌন নিৰ্যাতন কৰাৰ অভিযোগ আনিছে এইসকল লোকে। আৰু বৰ্তমান সেই যুৱকজনৰ ওপৰত কহৰা থানাত উপস্থিত হৈছেগৈ, কহৰা থানাত এজাহাৰ দাখিল কৰিছে এই পৰিয়ালটোৱে। আমি পুনৰবাৰ কৈছোঁ কাজিৰঙাৰ মহপৰা অঞ্চলত সংঘটিত হৈছে এনে জঘন্য ঘটনা। এগৰাকী শাৰীৰিকভাৱে বাধাগ্ৰস্ত, শাৰীৰিকভাৱে বিশেষভাৱে সক্ষম ছোৱালীক কিশোৰীক মুখত সোপা দি গাঁৱৰে এজন যুৱকে যৌন নিৰ্যাতনৰ অভিযোগ আহিছে।